নয়ন, তুমি পঠোৱা চিঠিখন পঢ়িলোঁ। তুমি নাভাবিবা যে মই তোমাৰ পৰা অতদিনে আঁতৰত থাকি সুখত আছোঁ। নিজৰ আপোনজনৰ পৰা আঁতৰি থকা কিমান কষ্টকৰ্ম ভালকৈ উপলব্ধি কৰিছোঁ। আজিৰ এই নয়নজনকেইটো মই অত বছৰে ভাল পাই আছিলোঁ। তোমাক লৈয়েই কত যে সপোন দেখিছিলোঁ, কিন্তু সকলোবোৰ যেন আছিল মিছা। ভগৱানে নিদিলে আমাক দুয়োকে এক হ'বলৈ। মানুহেতো মোক চৰিত্ৰহীনা ছোৱালী বুলিয়েই কৈছিল। বহুত কষ্ট পাইছিলোঁ তেতিয়া। আজি 7 বছৰৰ মূৰত তোমাক দেখি মই নিশ্চুপ হৈ পৰিছোঁ। সলনি হ'লা তুমি বহুত। এবাৰ 7খন আগবঢ়াই নিদিলা হৃদয়খন আকৌ এবাৰ ভাঙি যাব বুলি। হাঁহি মুখেৰে কথাৰ ভাজেৰে বহু কথাই কৈ গ'লা। মানুহেতো বহুতেই বহু কথা কয়, কিন্তু যিজনে ভুগিছে তেওঁ বুজিছে আপোনজনৰ পৰা আঁতৰি থকা কিমান কষ্টকৰ। সম্পৰ্ক শেষ হৈ যায়, কিন্তু ভালপোৱাবোৰ সদায় থাকি যায়। তুমি মোৰ কপালত নাই, কিন্তু হৃদয়ত আছা আৰু সদায় থাকিবা সেই অতীতৰ ডেম্ফুলজন হৈ। ঘূৰণীয়া পৃথিৱীখনত আকৌ লগ পাম এনেদৰে। কেৱল সুখী হৈ থকা তুমি, সুখী হৈ ৰম মই। ইতি তোমাৰ মৰমৰ জানমণিজনী। সঁচাকৈ প্ৰিয় বন্ধু, সঁচা ভালপোৱা যেতিয়া হেৰাই যায় কিমান কষ্টকৰ হয়, কেৱল ভুক্তভোগীজনেহে গম পায়। বাকী কোৱা মানুহবোৰেতো বহুত কথাই কৈ যাব, কিন্তু যিজনে সঁচাকৈ প্ৰেমত পৰিছে, নিজৰ আপোনজনক হেৰুৱাইছে, তেওঁ গম পায় যে সঁচা ভালপোৱাৰ পৰা আঁতৰি অহাটো কিমান কষ্টকৰ। আশা কৰিছোঁ শ্যামন্তিকা বা নয়ন নীলিমদা দুয়ো নিজৰ নিজৰ লক্ষ্যত উপনীত হওক। প্ৰিয় বন্ধু, নয়ন নীলিমদাৰ আৰু শ্যামন্তিকাবাৰ কাল্পনিক চিঠিকেইখন শুনি আপোনালোকে কেনেকুৱা পাইছে জনাবৰ কাৰণে একেবাৰে নাপাহৰিব। আৰু আজি যিখন কাল্পনিক চিঠি শ্যামন্তিকাবাৰ আপোনালোকক শুনালোঁ, চিঠিখন শুনি ভাল পালে বুলি আশা কৰিছোঁ। আপোনালোকে ভাল পালে বেয়া পালে সকলোবোৰ তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবৰ কাৰণে একেবাৰে নাপাহৰিব। আৰু যদি আপোনালোকেও কবিতা কাহিনী ইত্যাদিবোৰ লিখে তেতিয়াহ'লে মোলৈ পঠিয়াবলৈ নাপাহৰিব। আৰু পঠিয়াবলৈ ইউটিউবৰ তলৰ ডেছক্ৰিপশ্যন বক্সটো চেক কৰি তাত মোৰ ফেচবুকৰ আইডিটো থাকিব, তাত গৈ আপোনালোকে লিখা কবিতা কাহিনী সকলোবোৰ মোলৈ পঠিয়াব পাৰিব। আৰু যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে চেনেল ছাবস্ক্রাইব কৰিব, কাষত থকা বেল আইকনটো বজাবৰ কাৰণে একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ। আকৌ লগ পাম নতুন এটি কবিতাৰে, নতুন এটি কাহিনীৰে। নমস্কাৰ, ভালে থাকিব।